হেল্ল' এভৰিৱান ৱেলকাম টু বেক নিযুক্তিক লৈ আজিৰ নতুন খবৰটো কি চাওচোন আহক আজিৰ কেবিনেট বৈঠকত কিছুমান সিদ্ধান্ত লোৱা হৈছে আৰু সেই সিদ্ধান্তত আমি দেখিবলৈ পাম ফেচবুকৰ জৰিয়তে আমি বা টুইটাৰৰ জৰিয়তে দেখিবলৈ পাইছোঁ যি ইয়াতে লিখা আছে শিক্ষা স্বাস্থ্য আৰক্ষী অসম লোকসেৱা আয়োগ এম ই আৰ ডি কে ধৰি বিভিন্ন বিভাগৰ ৰাজ্যিক পৰ্যায়ৰ নিযুক্তি বৰ্ডৰ জৰিয়তে প্ৰায় পঁচিছ হাজাৰ নিৰ্বাচিত প্ৰাৰ্থীক নিযুক্তি পত্ৰ বিতৰণ কৰাৰ প্ৰস্তুতিৰ পৰ্যালোচনা কৰে অৰ্থাৎ আমি ইয়াতে গম পালোঁ যে পঁয়ত্ৰিছ হাজাৰ আমাৰ আছিলে নিযুক্তি প্ৰাৰ্থী কিন্তু তাৰ বিপৰীতে আমাৰ ইয়াতে কোৱা হৈছে যে পঁচিছ হাজাৰকহে হেনো দিব গতিকে ইয়াতে কাক ইয়াৰ পৰা আমাৰ নিযুক্তিৰ পৰা বিৰত কৰা হৈছে বৰ্তমানলৈকে মানে স্থগিত ৰখা হৈছে সেইটো এতিয়ালৈকে কোৱা হোৱা নাই কিন্তু আমাক ইয়াতে স্পষ্টকৈ কৈ দিছে যে ইডুকেশ্যন হেল্থ পলিচ আৰু এ পি এছ চি আৰু এম ই আৰখিনি পদৰ যিখিনি আমাৰ নিযুক্তি আছে সেয়া দিব বুলি অলৰেডি আমাক কোৱা হৈছে আৰু কেতিয়া হ'ব নিযুক্তি তাৰো এটা টেণ্টেটিভ ডেট দিয়া হৈছে যে নৱেম্বৰৰ শেষৰ ফালৰ পৰা কোৱা হৈছে আৰু ডিচেম্বৰৰ ফাৰ্ষ্ট উইকত আমাৰ এই চেৰিমণিটো মানে নিযুক্তি পত্ৰৰ যিটো চেৰিমণি সেইটো পাতিব বুলি কৈছে গতিকে আজিৰ এইখিনি আপডেট আছিলে ধন্যবাদ